नमस्कार मैं मनदीप महंत आपनलोक सकलोके पुनर्बार स्वागत जानाइछो लेट्स हेंग आउट विथ मनदीपलै हय प्रिय दर्शक एतु होइसे आमार हेडलाइन एटर एते एक्सक्लूसिव प्रोग्राम आरो एतु ओनली विथ द पर्पस अफ एंटरटेनमेंट आरो हे कारणे आमी कोनो फॉर्मल स्टुडियोत आमी बहिलै तेनका धरनर इंटरव्यू नहय एतु आमी हदाय ए धरने आउटडोरत आरो एजन एजन खुबै जनप्रिय आरो खुबै प्रतिष्ठा लाभ करा শিল্পীক আপোনালোকৰ সৈতে আমি পৰিচয় নহয় আপোনালোকৰ ওচৰলৈ লৈ আনো তেওঁৰ আৰৰ ব্যক্তিত্বজনক আপোনালোকৰ কাষলৈ লৈ আনো আৰু আজি আমাৰ সৈতে আছে এজন ওৱান অফ দি মোষ্ট গৰ্জিয়াছ আৰ্টিষ্ট অসম কিয়নো তেওঁৰ পৰিচয় কেৱল আজিৰে নহয় অসমৰ এক সম্ভ্ৰান্ত বংশৰ তেখেত হৈছে ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ বংশৰ বৰ্তমান হয় আৰু তেখেত এজন ছিংগাৰ তেখেত এজন কম্পোজার লগতে এজন সাউন্ড ইঞ্জিনিয়ার এন্ড শি ইজ আ বিউটিফুল লেডি তেখেত আছে আমার সৈতে অভিশ্রুতি বেজবৰুৱা নমস্কার নমস্কার আপনাকে স্বাগত জানাইছো হেডলাইন ইটলে বহুত বহুত ধন্যবাদ আপনার গান ব্যক্তিগতভাবে মই বহুত আগৰ পৰা ফলো কৰো এসআটি বটা আৰম্ভনি তেতিয়া পৰা ফলো কৰো মানে আমাৰ ব্যান্ড আছে আমি তাৰ মাজত খুব আলোচনা হয় ভাল ভাল মিউজিকৰ চেন্স প্লাছ গোটেই মিউজিক চাউণ্ড কোৱালিটি এণ্ড এভৰিথিং চ' গতিকে আপোনাৰ সেই যিটো কোৱালিটি মানে সেইটো কেনেকৈ হ'ল আমি পাতিম কিন্তু প্ৰথম আপোনাৰ বেচিক ইন্ট্ৰডাকশ্যনৰ পৰা আমি যাওঁ বা ঘৰ ইয়াতে গুৱাহাটীত কিন্তু আপোনাৰ শৈশৱ ক'ত ইয়াতে নে শৈশৱো গুৱাহাটীতে আৰু শৈশৱ বুলি ক'লে ভাগ হৈ যায় মোৰ বিকজ মই গুৱাহাটীতে ডাঙৰ হোৱা ক্লাছ ফ'ৰলৈকে গুৱাহাটীত আছোঁ কিন্তু ক্লাছ ফাইভৰ পৰা মই ৰাজস্থানত আছোঁ আজমেৰত বৰ্ডিং স্কুলত পঢ়িছিলোঁ চ' মই আধা ৰাজস্থানী আৰু আধা অসমীয়া বুলি কওঁ নিজকে বিকজ ক্লাছ ফাইভো বহুত সৰু ন দহ বছৰ মই জীৱনৰ প্ৰথম দহ বছৰ অসমত আছোঁ তাৰপিছত নেক্সট দহ বছৰ মই ৰাজস্থানত আছোঁ পঢ়াৰ কাৰণে আৰু ক্লাছ টুৱেলভলৈকে মই ৰাজস্থানতে আছোঁ তাৰপিছত মই নতুন দিল্লীলৈ গ'লোঁ তাত পঢ়িলোঁ এল এছ আৰত গ্ৰেজুৱেশ্যন কৰিলোঁ ছ'চিয়লজি অনাৰ্ছত আৰু তাৰপিছত মুম্বাইলৈ গ'লোঁ ছাউণ্ড ইঞ্জিনিয়াৰিং পঢ়িবলৈ মিউজিক প্ৰডাকশ্যন পঢ়িবলৈ ছাউণ্ড ডিজাইনিং পঢ়িবলৈ আৰু তাৰপিছত 2015 চনত একচুৱেলি মই অসমলৈ উভতি আহিছোঁ চ' ক'বলৈ গ'লে মই থুলমূলকৈ আই থিংক 10+ এতিয়া 6 বছৰ সোমাইছোঁ 16 বছৰ অসমত আছোঁ হয় সেইটো কাৰণে চাগে মানে 10-15 বছৰ আগত মানে আপোনাৰ পৰা আমি সিমান পোৱা নাছিলোঁ কাৰণ আপুনি ডেট ৱাজ ইয়াৰ লাৰ্ণিং পিৰিয়ড ৰাইট ইয়েছ ইট ৱাজ মাই লাৰ্ণিং চ' আৰু আপোনাৰ ঘৰত কোন কোন আছে ঘৰত মোৰ মা দেউতা সৰু ভণ্টি আৰু লগতে মোৰ 3 বছৰ আগতে বিয়া হৈছিল হাজবেণ্ড আৰু মোৰ ইন লজ আৰু আপুনি যে ক'লে ছ'চিয়লজিত আপুনি পঢ়িলে উই ন' ইউ আৰ গ্ৰেট স্কলাৰ তেওঁ হয় তাৰ লগত মিউজিক হ'লে কেনেকৈ আপুনি মই আচলতে একদম সৰুকালতে তোমাৰ ফেমিলিটো আছে সংগীত আৰু সৰুতে আমাক কলা বুলি ক'লে অসমত আৰু ৱেষ্ট বেংগলত সৰুতে আমাৰ বাচ্চাবোৰক আমি তেওঁলোকে সোমাই দিয়ে নহয় জানো গানৰ ক্লাছ হওক বা ইউ ন' নাচৰ ক্লাছ হওক বা আৰ্ট ইভেন ইউ ন' ছবি আঁকা চ' তেনেকৈ মোৰ মা দেউতাও সোমাই দিছিল ইয়াতে মোৰ আদিগুৰু গুৰু দামোদৰ বৰা ছাৰ তেখেতে মোক প্ৰথম মোৰ ফাউণ্ডেশ্যন তেওঁ লে কৰিছে আৰু তেওঁ যোনখিনি শিক্ষা দিছে মোক আই থিংক গান যে গাব পাৰিছোঁ তেওঁৰ কাৰণে আচলতে আৰু তেওঁ যোনখিনি মোক তালিম দিছে তাৰপিছত মন্দিৰা লাহিৰী বাইদেউ আণ্টি তেখেতে মোক মোৰ গুৰুমা হয় আৰু জিতেন বসুমতাৰী ছাৰ তেখেতে মোক তালিম দিছে এডভান্স ট্ৰেইনিং তেওঁলোকৰ তালিমৰ কাৰণে কিজানি মই গৈ পেলাই নতুন দিল্লীত মোৰ প্ৰেজেণ্ট গুৰু পণ্ডিত ৰাজন চাৰ্জন মিশ্ৰাজী বনাৰস ঘৰানাৰ তেওঁলোকৰ লগত তালিম ল'বলৈ মই মোৰ সৌভাগ্য বুলিয়েই ক'ম যিহেতু তেওঁলোক ইমান দে আৰ ৱৰ্ল্ড ৰিনাউণ্ড আৰ্টিষ্ট আৰু মোৰ সৰুৰ পৰাই সপোন আছিল ইউ ন' মই তেওঁলোকৰ সান্নিধ্যত শিকোঁ গুৰু শিষ্য পৰম্পৰা যোনটো হয় সেইটো শিকোঁ চ' তেনেকৈ আগবাঢ়ি আহিলোঁ আৰু সংগীত সদায় আছিল মোৰ লগত মাজতে ক্লাছ 9 বা 10 ভাবিছিলোঁ মেডিচিন পঢ়িম বুলি মা দেউতাহঁতে কৈছিল যে কি ডক্টৰ হ'ব পাৰোঁ বিকজ ইউ আৰ ভেৰি কম্পেশ্যনেট ছ'ল আৰু প্ৰিচিশ্যনত তই কাম কৰ চ' ইউ নো ইউ কেন থিংক এবাউট মেডিচিন কিন্তু
I don't know more test bor sabon waro so mane nuari lo hetan sake so then I wrote a letter to my parents school up boarding school up titia tu der hopta ma lage ekhon chithi guwahati babole aro 2001 2002 sonor kotha koisu titia amar he england letters ebur sob asil চিঠি লিখিছোঁ আৰু তাৰপিছত দুসপ্তাহ পিছত খবৰ পাইছোঁ যে কি ঠিক আছে তই কৰ তই যি কৰিব বিচাৰিছ তেওঁলোকৰ ছাপৰ্টৰ কাৰণে এতিয়ালৈকে সংগীতখিনি মই আগবঢ়াব পাৰিছোঁ আৰু মোৰ মায়েও নিজে ইয়াৰ ঘৰ দুৱাৰ এৰি পেলাই মোৰ লগত দিল্লীত আছিল মোৰ তালিমৰ কাৰণে মোৰ ট্ৰেইনিঙৰ কাৰণে সংগীতৰ আমি যদি গধূলি 6 বজাত বহোঁ ৰিয়াজত ৰাতি 12টা বাজি যায় গমেই নাপাওঁ কেতিয়া ৰিয়াজ গুৰুজীৰ লগত হৈ থাকে চ' এইটো সেই গোটেই জাৰ্ণিটো আই থিংক গৈ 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 তেনেকৈ আগবাঢ়ি গৈ আছোঁ আৰু ডেফিনেটলি সো আপোনাৰ মানে কম্বিনেশ্যন অফ সোশিয়লজি এণ্ড মিউজিক দেটছ ৱাই আপুনি যেনেকৈ তেজ চাব নোৱাৰে হ'ব পাৰে যে আপোনাৰ সেই গানত ৰিফ্লেক্ট কৰা হয় আপোনাৰ যিটো ছফ্টনেছ বা আপোনাৰ যিটো ছোবাৰনেছ ৰসৰাজৰ কথা আপোনাৰ সৈতে আমি সদায় জড়িত পাইছোঁ আপোনাৰ আজু ককা আজু ককা আমাৰ ফেমিলিত আছে আৰু বেজবৰা বংশ বহুত ডাঙৰ নিশ্চয় ৰসেৰে ভৰা হ'ব আপুনি নাজানো আৰু তেখেতৰ প্ৰভাৱ আপুনি কি ধৰণে অনুভৱ কৰে আপোনাৰ জীৱনত কালচাৰ এণ্ড লিটাৰেচাৰ হেজ অলৱেজ বিন এ পাৰ্ট অফ দ্য বেজবৰুৱা ফেমিলি ইয়েছ চ' তেনেদৰে আই থিংক আৰু মোৰ দেউতাও নিজে মেণ্ডলিন বজায় বেঞ্জো বজায় মোৰ বৰদেউতা তেওঁ গায় ডাঙৰ বৰদেউতাই গান গায় আমাৰ মাজু বৰদেউতাই তাবলা বজায় চ' ইউ ন' সংগীতটো আছিলে আমাৰ ঘৰত আৰু প্ৰত্যেকজনৰ আই থিংক প্ৰত্যেকজন ফেমিলিতে আছে বেজবৰুৱা বংশ বুলি ক'লে চ' প্ৰভাৱটো ডেফিনেটলি আছে আৰু কেনেকৈ আগবাঢ়ি যাওঁ আৰু ডেফিনেটলি হি ছাচ এন ইনস্পিৰেশ্যন টু এভৰিবডি নট অনলি অসম বাট সেইখিনি যদি আৰু অকণমান আগুৱাই লৈ যাব পাৰোঁ সেইটোও ভাল লাগিব হয় হয় সেইটো আমাৰ দায়িত্ব আচলতে তেখেতৰ প্ৰভাৱ কেৱল বেজবৰুৱা পৰিয়ালতে নহয় প্ৰত্যেকজন অসমীয়া আচলতে আমাৰ প্ৰতিটো কথাত প্ৰতিটো কলাৰ প্ৰতিটো সৃষ্টিত আচলতে সেই কথাবোৰ সদায় ৰসৰাজৰ প্ৰসংগ আহেই আচলতে আৰু সেইকাৰণে মই আজি গৌৰৱ অনুভৱ কৰিছোঁ তেনেকুৱা এটি পৰিয়ালৰ এগৰাকী শিল্পীৰ সৈতে কথা পাতি আৰু উৰে ৰাতি শেহতীয়াকৈ ৰিলিজ হৈছে আমি শুনিছোঁ আৰু এটা ব্যতিক্ৰমী এটি গীত গীতটোৰ আপোনালোকে তাত পাশ্চাত্যৰ ধাৰাও পাব আৰু তাত কিছুমান ইম'শ্যনছ আছে যিটো আমাৰ ইণ্ডিয়ান ইম'শ্যনছ বা অসমীয়া কিছুমান ইম'শ্যনছ আমি দেখিবলৈ পাইছোঁ উৰি ৰাতিৰ কথা পাতোঁ ডেফিনেটলি সেইটোৰ যিটো বিষয়বস্তু খুবেই ব্যতিক্ৰম কেনেকৈ বাছি ল'লে আচলতে ছ'চিয়লজি পঢ়িলোঁ তাত খুব আমি মেক্স ৱেবাৰ কাৰ্ল মাৰ্কছৰ কথা পঢ়োঁ লগতে খুব জেণ্ডাৰ আইডেণ্টিটিৰ কথাও পঢ়া গৈছিল কিন্তু তেতিয়া ইমান গুৰুত্ব দিয়া নাছিলোঁ তেতিয়া সদায় সংগীতৰ মাজতে আছিলোঁ শাস্ত্ৰীয় সংগীতৰ ৰিয়াজ আৰু সেইবোৰ ভিতৰতে আছোঁ কিন্তু সদায় কয় যে এডুকেশ্যন অলৱেজ হেল্পছ ইউ এট চাম পইণ্ট যেতিয়া মই 3 বছৰ আগত একচুৱেলি গীতটো মোৰ এলবাম অভিশ্ৰুতিৰ ভিতৰত আছে 3 বছৰ আগতে অডিঅ'টো ৰিলিজ কৰিছিলোঁ কিন্তু তেতিয়াৰ পৰাই মন আছিল যে কি মই ৰূপান্তৰক আমি সকলোৰ কাৰণে এটি গীত আগবঢ়াম আৰু গীতটো লিখিছিলোঁ এগৰাকী ব্যক্তিৰ নিজা যোনটো এটা ষ্ট্ৰাগল হয় ইণ্টাৰনেল ষ্ট্ৰাগল যোনটো হয় ইউ ন' এখন সমাজত তেনেকৈয়ে লিখিছিলোঁ আৰু সদায় মন আছিল যে কি তেওঁলোকৰ কাৰণে এটা ডেডিকেশ্যন দিওঁ কিন্তু সুযোগ পোৱা নাছিলোঁ কয় যে সংযোগ নেহি মিলা থা মানুহ আৰু আই ৱান্টেড টু স্পীক টু দ্য কমিউনিটি আৰু যিহেতু বিষয়টো ইমান চেনচিটিভ আৰু ডেলিকেট আৰু কাকো মোৰ সদায় উদ্দেশ্য আছিল যে কি আই ৱান্টেড টু ডেডিকেট ইট টু দেম তেওঁলোকক মোৰ দুখ পোৱাবলৈ একো মন নাছিল চ' আই ৱান্টেড টু টক টু দ্য কমিউনিটি চ' মই এই ক'ভিডৰ মাজতে সেইখিনি অলপ সুযোগ পালোঁ একচুৱেলি ঘৰতে থাকি পেলাই তেওঁলোকেও মোক সময় দিলে মিলিন দত্তা তেখেত এজন ইঞ্জিনিয়াৰ হয় হি ইজ দ্য ফাউণ্ডাৰ অফ নন প্ৰফিট অৰ্গেনাইজেশ্যন কল্ড এনাজৰি লগতে ফায়াৰ ফ্লাই জোনাকী পৰুৱা ছবিখন বোল ছবিখন যে চাইছে তেওঁৰ প্ৰডিউচাৰ হয় সেইখন চিনেমাত তেওঁ মোক প্ৰথম হেল্প কৰিলে হি ইজ অলছ' এ ভেৰি প্ৰাউড ট্ৰান্স মেন এণ্ড তেখেতে মোক হেল্প কৰিলে তেওঁ মোক বহু মানুহৰ লগত কানেক্ট কৰি দিলে অসমৰ ভিতৰতে আৰু যিহেতু বিষয়টো লাইক আই ছেড ইটছ ভেৰি ডিপ ওপৰা ওপৰিকৈ কামটো কৰিলে ইট উড নট
ডু জাস্টিস সো মই ভাবিলো যে কি কথা পাতো প্রথমে বহুজনের কথা পাতিছো দুঘণ্টা কথা পাতো ইউনো তিন ঘণ্টা কথা পাতো কথা পাতি ইমান ভাল লাগে যে প্রত্যেকজন মানুষের কেনেকুৱা এটা এটা স্ট্রাগল আছে আর জেন্ডার আইডেন্টিটি ইজ সো ভাস্ট সো ডাইভার্স আর আমি অকল আমি কলা আর বগার মাজত থাকো ন ক্যানট বি সো বাইনারি সো তেওঁলোকৰ যোনখিনি মই অভিজ্ঞতা লাভ করলো মই ফিল করলো যে কিছুমান কথা আছে যোনটো আমি সমাজক আগবঢ়াব পাৰো যোনটো আই থিংক এতিয়া জরুরিও হয়েছে 2021 চনত আমি আছো আর এতিয়াও আমি যদি ইমান মনটো ঠেক করে থাকো ঠেক হয়ে পেলে আগবাড়ো আই ডোন্ট থিংক ইটস ফেয়ার বিকজ আই বিলিভ মই নিজে ভাবো যে আমি এজন এগৰাকী বা এজন মানুহ হয় এট দ্য এন্ড অফ দ্য ডে আমাৰ ধৰ্ম বা লিংগ পৰিচয় বা ৰেচ কাষ্ট ক্ৰীড কালাৰ সব পিছত আহে আমি প্ৰথম এজন মানুহ হয় সো সেই এজন ব্যক্তি হিচাপে আই ফিল এখন সমাজে তেওঁক সেই সন্মানখিনি দিব লাগে এজন ব্যক্তি সো তেনেদৰে বস্তুখিনি গোটেই আগবাঢ়িলে আমি স্ক্ৰিপ্টখনত বহিলোঁ স্ক্ৰিপ্টখন লিখিলোঁ কিছু কথা যোনটো জেণ্ডাৰ নিউট্ৰেল বাথৰুমছৰ কথা পাতিছোঁ তাতে ফেমিলি একচেপ্টেঞ্চটো যোনটো খুবই ইম্পর্টেন্ট তেওঁলোকৰ লগত কথা পাতি মই গম পাইছোঁ যে কি হাউ ইম্পর্টেন্ট ইজ দ্য ৰোল অফ আ ফেমিলি পিতৃ মাতৃ সাপোর্টটো কিমান ইম্পর্টেন্ট তেওঁলোকৰ কাৰণে আৰু যিহেতু ফেমিলি এটা প্ৰথম যেতিয়া জেণ্ডাৰ ডিছফোৰিয়া বুলি কোৱা যায় লিংগ ব্যাকুলতা পিতৃ মাতৃয়ে দেখে প্ৰথম ঘৰত আমি স্কুলত যাওঁ দেখোঁ যে কি বহু ল'ৰা ছোৱালীয়ে হাঁহে বা এনেও ঠাট্টা কৰে এজন ল'ৰা যদি অলপ এফিমিনেট হয় বা অলপ ছোৱালী নিচিনা হয় সবে হাঁহে কিন্তু সেই বস্তু আমি সলনি করবলে হল কিয় কারণে সেই মানু আমি বারো হাঁহি দিল কিন্তু সেই মানুষজনের যে আঘাত পেলালে তেওঁ কারণে বহু দিনলৈকে থাকে সেই বস্তুটো সো ইউ নো দ্য সার্টেন থিংস উইচ উই হ্যাভ টু টক অবাউট আর সেই চর্চাখিনি ঘরতে হব লাগে আর যেতিয়া আমার মা দেউতাই আমাক সেইখিনি শিক্ষা দিয়ে আমি কথা পাতো ঘরত বাহিরত তো আমার হাঁহা একো দরকার নাই বা আমি গৈ পেলাই খুকুজা লাগিব বা আমার দিগদার লাগে কথা পাতিবলে এল জি বি টি কিউ আই এ প্লাস কবলেই দিগদার লাগে মানুষের কিয় আমি চর্চা নকরো সো সেই বার্তাটো আগবাব চেষ্টা করছো আর যেন সকলে এজন ব্যক্তি হয়ে পেলায় এজন মানুষ হিসাবে আকোয়ালি লয়লক সবল করে আর আমিও যেন এজ এ সমাজ এজ এ সোসাইটি আমিও নিজকে শিক্ষিত করো হয় রাতে আপনাদের বহুতে চাইছে আর যখন দেখা নাই এটা কথাখিনিপা বুঝিও পারিছে আসলে ইটস অ্যাবাউট ট্রান্সজেন্ডার যেটো তৃতীয় লিঙ্গ বলে কোয়া হয় আর তৃতীয় লিঙ্গক লো অসমত এনেকুৱা ধরনের গানের মই পোৱা নাই আগতে হয়তো সাগে আপনি প্রথম হব এইটো না জানো কিন্তু মানে স্পেশালি সেই বিষয়টুক লৈ তেনেকুৱা কোনো কাম হোৱা নাই সাগে কিন্তু মই এখিনিতে আই ওয়ান্ট টু এড কারণ মই আপোনাৰ সৈতে রিলেট কৰিব পাৰিছো রিসেন্টলি তৃতীয় লিঙ্গ কল্যাণ বোর্ডৰ হৈ এখন শর্ট ফিল্ম কৰা হৈছে সেইখন মই তৃতীয় বুলি সেইখন আমি তৃতীয় ইয়েস সো সেইখনৰ মিউজিক মই কৰিছো কংগ্ৰেচুলেচন স্বাতি বিধান বৰুৱা তেখেত তেখেতৰ ডাইৰেকশ্যন কৰিছিল গতিকে খুব আমি একে সময়তে কিছুমান ভাল কাম হৈছে তেওঁলোকৰ কাৰণে আৰু সদায় আমি তেওঁলোকক ওয়েলকাম কৰা উচিত কৰো আমি কেৱল আমিয়ে নহয় গাঁৱে ভূঁয়ে থকা সকলোৱে যিখিনি মানুহে বাইদেউৰ নিচিনা কামবোৰৰ পৰা তেওঁলোকে সেই উৎসাহটো পাব আচলতে আৰু তেওঁলোকক সঁচাকৈ মানে সামৰি ল'বলৈ সময় হৈ গৈছে আমি কিয় ঘৰৰ পৰা ওলাই দিব লাগে মই বিশ্বাস নকৰোঁ মই মানে সংস্পৰ্শলৈ আহিলোঁ তেওঁলোকৰ এই এই কামটোৰ জৰিয়তে বেছি অলপ কাষ চাপিলোঁ তেতিয়া বুজিব পাৰিলোঁ যে তেওঁলোকৰ আৰু আমাৰ মাজত বহুত পাৰ্থক্য নাই একোৱেই পাৰ্থক্য নাই আমিয়ে আমি আচলতে সো সেই পাৰ্থক্যটো আমিয়ে বনাইছো ন আমি সমাজখনে তেওঁলোকক আমি বেলেগ ধৰণকে চাওঁ কাৰণে তেওঁলোক কিন্তু তেওঁলোকক একাষৰীয়া কৰি দিয়া নিচিনা হৈছে কিন্তু কিয় কৰিছো আমি আমিতো সকলোৱে একেই মানুহ কিয় আমি বেলেগ কৰিব বিচাৰোঁ তো আমি গানটোৰ বিষয়ৰ পৰা আমি বহুত তত্ত্বগধুৰ কথালৈ গুচি গ'লোঁ কিন্তু ইটছ হেং আউট চ' উই নিড টু হেং আউট অনলি চ' কিছুমান কথা মূৰলৈ আহিছে যেনে গানটোৰ টাইটেলটো ওৰে ৰাতি কিয় হ'ল প্ৰত্যেকজনৰ জীৱনত মানে এটা ৰাতি সময়টো বহুত গভীৰ হয় ভেৰি ডিপ সেইটো সময়তে প্ৰত্যেকজনে ঘৰলৈ চব কাম চাম কৰি ঘূৰি আহে ইন্ট্ৰস্পেকশ্যনৰ সময় এটা একাত্ম হয় একাত্ম সো সেইকাৰণে ওৰে ৰাতি অ'কে ওৰে ৰাতি গানটো আপোনালোকে শুনিলে গম পাব তাত এটা অল্ড ইজ ৰেট্ৰো ভাইব এটা আছে ৰক এণ্ড ৰোল কাইণ্ড অফ আৰু অলপ জেজ ফিল আছে বহুত বেছি জটিলতা নাযাব জেজ কথাবোৰ আমি ভাবিম বাৰু তো সেই গীতটোৰ
আপনি মানে আমাক ফোক এলিমেন্টটো নাৰাখি সেই ধৰণে কিয় ভাবিলে মই কিয় ভাবিলো আল টেল ইউ বিকজ মই নিজে এগৰাকী ফিল্ম ষ্টুডেণ্ট হয় আৰু যেতিয়া আমাক ফিল্ম এপ্ৰিচিয়েশ্যনৰ ক্লাছবোৰ হয় তেতিয়া আমি বহুত বহুত ক্লাছিক চিনেমাবোৰ চাইছোঁ আৰু তাতে সদায় দেখোঁ যে কি প্ৰত্যেকটো এটা মানে কিছুমান ছবিত যেতিয়া এটা গভীৰ চিন থাকে তাতে দেখিব এটা বৰ সুদিং মিউজিক লগাব ইউ ন' কণ্ট্ৰাপাংটুৱেল চ' মই যিহেতু মোৰ চাবজেক্টটো ডিপ আৰু মই বিচাৰিছিলোঁ যে কি মই প্ৰত্যেকজন দৰ্শকলৈ এপিল কৰোঁ চ' সেইকাৰণে আই চ'জ টু কণ্ট্ৰাষ্টেড উইথ আ ভেৰি হেপী মিউজিক বিকজ আল্টিমেটলি মই ডে ওৱানৰ পৰাই ক্লিয়াৰ আছিলোঁ ডেট মই ৰূপান্তৰকামীসকলক চেলিব্ৰেট কৰিম মই তেওঁলোকক মই আমাৰ সমাজক বা মোৰ জৰিয়তে মোৰ গানৰ যোগেদি মই সমাজক জনাব বিচাৰিম ডেট দে নীড ডেট চেলিব্ৰেশ্যন এণ্ড দে নীড হেপিনেছ দে ডিজাৰ্ভ ইট চ' সেইকাৰণে আই চ'জ আ ভেৰি হেপী অকণমান ৰেগে এণ্ড আ লিটল বিট অফ ৰক এণ্ড ৰোল চ' গানটো শুনিলে অকণমান ফিংগাৰ টেপিংটো হয়েই আই থিংক এণ্ড মিউজিক চেকশ্যনখিনিও বৰ ধুনীয়াকৈ অনুপম কোঁৱৰে বনাইছে চ' সেইখিনিত একদম নাচিবলৈ মন যায় আৰু চ' পাৰ্পাছলি মই কণ্ট্ৰাষ্ট কৰি বনাইছোঁ অডিঅ' চেগমেণ্ট অনুপম কোঁৱৰে কৰিছে মিক্স মাষ্টাৰ মিক্স এণ্ড মাষ্টাৰো অনুপম কোঁৱৰে কৰিছে লিখিছে কল্পনা ভূঞা বাইদেৱে and this was spent overnight ha মই তেওঁক ৰাতি দিছোঁ একচুৱেলি ওৰে ৰাতি আই থিংক সেইকাৰণে তেওঁ চ' চি কেন প্ৰবেবলি থ্ৰ' লাইট তেওঁক মই 8 বজাত গধূলি দিছোঁ আৰু ৰাতিপুৱা 11টা বজাত তেওঁ মোক গানটো দি দিছে মই থতমত খাই গৈছোঁ মই নিজেই ভাবিছোঁ বাইদেউ ইমান জল্দি দিলে কৈছে না একদম স্পণ্টেনিয়াছলি আহি গ'ল সেইকাৰণে লিখি দিলোঁ আকৌ এবাৰ গৈ পেলাই এডিট কৰিবলৈ মন নাছিল আৰু ভিজুৱেল কনচেপ্টটোত বিজিত বিজিত মোৰ খুব ভাল বন্ধু বিজিতক খুব ধুনীয়াকৈ আপোনালোকে পৰ্ট্ৰে কৰিছে আৰু সেইটোতে আপোনাৰ আচলতে আপুনি যি ফিল্ম ষ্টাডি কৰিছে বাহিৰত গৈ তাতে দেখা পোৱা গৈছে বিজিতক বিজিতক বিজিত একচুৱেলি জাহ্নৱী যোন মোৰ মেইন লিড এক্টৰ হয় তেওঁৰ এগৰাকী ইমাজিনেৰী কেৰেক্টাৰ হয় এক্সেক্টলি আৰু গম পাব তাতে ৰূপক বুলি কয় নেকি বস্তুটো হা সিমিলি নে কি কয় ৰূপক কি বুলি কয় এটো কেৰেক্টাৰ এটা আছে লাইক ইটছ কল্ড এন ইমাজিনেৰী কেৰেক্টাৰ ফিকচনেল সো হেতু মই আমি এড কৰিছো এণ্ড তেওঁক তেওঁৰ যোগেদি মানে আমি সমাজখনক দেখাইছোঁ দেখি ইউনো তেওঁ আমাৰ ৰূপান্তৰকামীসকলৰ কাৰণে আমি কিমান যে স্পীড ব্ৰেকাৰ দি থাকোঁ চ' বিজিতে বাৰে বাৰে কেৰেক্টাৰগৰাকীক কয় তইতো আগবাঢ়িব নোৱাৰিবি তই কি কৰিবি তই নিজকে আইনাত চাইও কি কৰিবি তোকতো সমাজখনে ইউনো আঁকোৱালি নলয় চ' ইউনো সি ইমান তাক তাইক চেলেঞ্জ কৰি থাকে ডেটছ হাউ শ্বি অভাৰকামছ ইট আৰু লাষ্টত দেখে দেখি তাইৰ আগৰ ফটোবোৰ তাইৰ আগৰ আইডেণ্টিটিটো জ্বলাই দিয়ে চ' কিছুমান থাকে ন প্ৰত্যেকজনৰ জীৱনত এটা পাষ্ট থাকে যোনটো বৰ জল্দি জ্বলাই দিব নোৱাৰি ক'ৰবাত আমি লুকাই থৈ দিওঁ ক'ৰবাত হ'লেও সেইটো চ' সেইটো অকণমান দেখাব চেষ্টা কৰিছোঁ হাউ ইউ অভাৰকাম আৰু নিজৰ একচেপ্টেঞ্চ ইজ মষ্ট ইম্পৰ্টেণ্ট আৰু যিমান মই ৰূপান্তৰকামীসকলৰ লগত কথা পাতিছোঁ দে ডোণ্ট কেয়াৰ এবাউট দ্য ৱৰ্ল্ড আপোনালোকে যি কয় কৈ থাকক আই এম হু আই এম এণ্ড দে আৰ ভেৰি প্ৰাউড মই বিৰাট ভাল পাইছোঁ তাৰমানে এইখিনি কাৰণে আৰু তাৰ মেকআপটো বৰ সুন্দৰকৈ চকু পানীৰ নিচিনা কৰা হৈছে ব্ৰকেন হাৰ্ট এটা ব্ৰকেন হাৰ্ট ইয়েছ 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 চ' বহুত মিনিং আছে বাইদেউৰ কামবিলাক সকলোতে মিনিং আছে ইয়াৰ সৈতে কালচাৰেল এফেয়াৰ্ছ জড়িত হৈ পৰিছে কি ধৰণে তেওঁলোকে একচুৱেলি ছাপৰ্ট কৰিছে অসম চৰকাৰৰ ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছ তেওঁলোকে আই ৱাজ চ' হেপী মই লৈ গৈছিলোঁ এই কনচেপ্টটো আৰু যিহেতু ৰূপান্তৰকামীসকলৰ কাৰণে চৰকাৰেও খুব কাম কৰি আছে আমাৰ 6-member ৱেলফেয়াৰ বৰ্ড আছে এতিয়া এ পি এছ চিত তেওঁলোকে অংশগ্ৰহণ কৰিছে তেওঁলোকক চ' উই হেভ দ্য অপশ্যন অফ ট্ৰান্সজেণ্ডাৰ নাও বিকজ জেণ্ডাৰ বুলি ক'লে অকল মেল ফিমেলেই নহয় চ' ইউ ন' আই এম ভেৰি হেপী ডেট অসম হেজ টেকেন দ্য লিড চ' তেনে সেই কনচেপ্টটোৰ কাৰণে তেওঁলোকেও খুব ভাল পালে টেকি এজ এন আৰ্টিষ্ট আই এম টেকিং ইট আপ চ' তেনেকৈ চৰকাৰেও মোক ছাপৰ্ট কৰিলে লগতে য়াং প্ৰেচিডেণ্টছ অৰ্গেনাইজেশ্যন তেওঁলোকে দে আৰ ভেৰি য়াং টীম তেওঁলোকে নৰ্থ ইষ্ট চেপ্টাৰটো তেওঁলোকেও মোক ছাপৰ্ট কৰিছে এই ভিডিঅ'টোত আমি ইমান কথা পাইছিলোঁ উৰে ৰাতিৰ অকণমান যদি আমি এই দিন দুপৰতে ৰাতিৰ ফিলটো লওঁ বহুত ভাল লাগিব আচলতে চেষ্টা কৰিম চ' এইখন মোৰ লগত থাকিবই কাৰণ কি কয় হেৰি বুন্দাও ৰাউতানে বুলি কয় ন হেৰি ঘৰত হেৰালে পৃথিৱীৰ সোণালী ৰংবোৰ
আমি গানটোৰ ফ্লেভাৰটো পাইছোঁহে তেন্তে কিয়নো অকণমান গানটোৰ ক্লিপ অকণমান চাই লওঁ।
দর্শক আপনাদের এসআই আছে লেটস হ্যাং আউট উইথ মনদীপ আর আমার সঙ্গে অভিশ্রী পেশ বড়া তেখেতর পরবর্তী অংশখিনি অতি সোনকালে লই আহিছো আমার পরবর্তী খণ্ডত আজিলৈ আমি ইমানতে সামৰিছো।